মই তৰুণ গগৈ ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপিত ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু আনুগত্যতা পোষণ কৰিম। মই ভাৰতৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰিম। অৱসান ঘটিল এক বৰ্ণাঢ্য যুগৰ। জীৱনপন্থী নিৰ্বাপিত এগৰাকী মহান ৰাজনীতিবিদৰ, অসমৰ ৰাজনীতিৰ জগতৰ পৰা খহি পৰিল এক ভোটাতৰা, যাৰ নাম তৰুণ গগৈ। নামৰ সমানে কামতো চিৰতৰুণ আছিল এইগৰাকী ৰাজনৈতিক নেতা। এগৰাকী দক্ষ, বলিষ্ঠ তথা আকুৰগোচ স্বভাৱৰ ৰাজনীতিবিদ হিচাপে পৰিচিত গগৈয়ে একেৰাহে তিনিবাৰকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈছিল। দীৰ্ঘদিনে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ICU-ত মৃত্যুৰ সৈতে যুঁজি অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলে বৰ্ষীয়ান ৰাজনীতিবিদগৰাকীয়ে। তৰুণ গগৈ কেৱল এগৰাকী ৰাজনীতিবিদেই নহয়, তেওঁ আছিল অসমৰ ভূমিত কংগ্ৰেছৰ চালিকা শক্তি। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে 2001 চনত প্ৰথমবাৰৰ বাবে অধিষ্ঠিত হৈছিল শাসনৰ গাদীত। ডক্টৰ কমলেশ্বৰ গগৈ আৰু উষা গগৈৰ সন্তান তৰুণ গগৈয়ে জন্মলাভ কৰিছিল 1934 চনৰ 11 অক্টোবৰত যোৰহাটৰ ৰঙাজান চাহ বাগিচাত। তৰুণ গগৈয়ে প্ৰাথমিক শিক্ষা লাভ কৰে ৰঙাজান নিম্ন বুনিয়াদী বিদ্যালয়ত। পৰৱৰ্তী সময়ত ক্ৰমে যোৰহাট আৰু ভোলাগুৰিত শিক্ষা গ্ৰহণ কৰিছিল তৰুণ গগৈয়ে। তেখেতে কলেজীয়া শিক্ষাৰ পাতনি মেলিছিল যোৰহাটৰ JB মহাবিদ্যালয়ত। পৰৱৰ্তী সময়ত তৰুণ গগৈয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা LLB ডিগ্ৰী গ্ৰহণ কৰি জড়িত হৈ পৰে সক্ৰিয় ৰাজনীতিত। ইয়াৰ সমান্তৰালকৈ অসম বাৰ কাউন্সিলত এগৰাকী অধিবক্তাৰূপে গগৈয়ে কৰ্মজীৱনৰ পাতনি মেলে। মইতো চিকিৎসক নহয়, কিন্তু এটা কথা মই বাৰে বাৰে ক'ম যে এই মুহূৰ্তৰ পৰা তেখেতক সুস্থ অৱস্থালৈকে ঘূৰাই আনিবৰ কাৰণে চিকিৎসকসকল যথেষ্ট নহয়, ভগৱানৰ আশীৰ্বাদ আৰু ৰাইজৰ প্ৰাৰ্থনাৰ প্ৰয়োজন। বৰ্ষীয়ান ৰাজনীতিবিদ গগৈৰ সংসদীয় ৰাজনৈতিক জীৱন আৰম্ভ হয় যোৰহাটৰ পৰা। তৰুণ গগৈয়ে 1968 চনত নিৰ্বাচিত হৈছিল যোৰহাট পৌৰসভাৰ সদস্যৰূপে। 1971 চনৰ পৰা 1985 চনলৈ যোৰহাট লোকসভা সমষ্টিৰ সাংসদৰূপে নিৰ্বাচিত হয় তেওঁ। 1976 চনত তেখেত নিৰ্বাচিত হৈছিল AICC-ৰ যুটীয়া সম্পাদকৰূপে। পুনৰবাৰ 1983 চনত গগৈ নিৰ্বাচিত হয় AICC-ৰ যুটীয়া সম্পাদক হিচাপে। 1985 চনত তৰুণ গগৈ অধিষ্ঠিত হয় AICC-ৰ সাধাৰণ সম্পাদকৰ পদত। 1986-ৰ পৰা 1990 চনলৈ গগৈয়ে দায়িত্ব বহন কৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হিচাপে। সামূহিক প্ৰাৰ্থনা, প্ৰাৰ্থনাৰ বাহিৰেতো আৰু আমি আৰু এতিয়া প্ৰাৰ্থনাৰ শক্তিয়ে তেওঁক কাকো প্ৰাণবন্ধ কৰি তোলো, সেয়াই আমাৰ প্ৰাৰ্থনা। 1991 চনত গগৈয়ে কেন্দ্ৰীয় খাদ্য মন্ত্ৰীৰূপে শপত গ্ৰহণ কৰে। 1997 চনত অসম বিধানসভালৈ বিধায়কৰূপে নিৰ্বাচিত হয় তৰুণ গগৈ। অসম আন্দোলনে সৃষ্টি কৰা কংগ্ৰেছ বিৰোধী পৰিৱেশৰ অৱসান ঘটাই 2001 চনৰ 18 মে'ত প্ৰথমবাৰৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হয় তৰুণ গগৈ। পৰৱৰ্তী সময়ত একেৰাহে দুটাকৈ কাৰ্যকাল মুখ্যমন্ত্ৰী হিচাপে সফলতাৰে সম্পন্ন কৰে গগৈয়ে। আজ ভাৰত নিৰ্মাণ হয় কিয়া হয় হম বোলতা হ্যাঁ তো দেহাত কা গাঁও কা নিৰ্মাণ হয়। জব গাঁও নিৰ্মাণ নহীঁ হোগা, জব কিষান কা ফায়দা নহীঁ মিলেগা, জব ৱিভাৰ্ছ কা নহীঁ হোলেগা, জব মজদুৰ কো নহীঁ হোগা, তব কেইছে ভাৰত হোগা। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ স্বাস্থ্যৰ কথা ডক্টৰখিনি আপোনালোকক সময় মৰ্মে কথাখিনি কৈ আছে, অৱগত কৰাইছে, তাতকৈ অধিক কথা মোৰ ক'বলৈও নাই। গগৈৰ শাসনকালত ৰাজ্যত সলনি হৈছিল ৰাজনৈতিক প্ৰেক্ষাপট। সুদীৰ্ঘ সময়ছোৱাত তৰুণ গগৈ সাক্ষী হৈ ৰয় বহুকেইটা গুৰুত্বপূৰ্ণ ঘটনাৰ। সেয়া লাগিলে সন্ত্ৰাসবাদী সমস্যাই হওক অথবা নিযুক্তি প্ৰসংগই হওক,
বিগত ডেৰটা দশকত কৰ্মনিপুণতা আৰু দক্ষতাৰ পৰিচয় দিয়া তৰুণ গগৈয়ে নিয়ন্ত্ৰণলৈ আনিছিল ৰাজ্যৰ অশান্ত পৰিস্থিতি। উৎপাদনমুখী কামত নিয়োজিত কৰিছিল বহু সংখ্যক নিবনুৱা। বিগত ছেপ্টেম্বৰ মাহত কৰোণাত আক্ৰান্ত হয় পৰ্ষিয়ান ৰাজনীতিবিদগৰাকী। ইয়াৰ পিছৰে পৰা শাৰীৰিকভাৱে কেইবাবাৰো অসুস্থ হৈ পৰে তৰুণ গগৈ। দীৰ্ঘদিনে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন হৈ ৰোৱা প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে অৱশেষত সহস্ৰ গুণমুগ্ধ কন্ধুৱাই শুই পৰে নিয়তিৰ শীতল কোলা। গুৱাহাটীৰ পৰা নয়নজ্যোতি ভূঞাৰ সহযোগত নিউজ ডেস্ক ৰিপোৰ্ট, ইটিভি ভাৰত অসম।